আজিকি আধ্যাত্মিক জীবন মোৰ 53 বৰ্ষ হৈ গলা আমি যে কাৰ্য কৰি আছিছো মোৰ প্ৰথম কাৰ্য আৰম্ভ হৈছিলা পৰিৱেশৰ সুৰক্ষা দ্বিতীয় কাৰ্য আৰম্ভ হৈছিলা গণতন্ত্ৰৰ সুৰক্ষা তৃতীয়ৰে আমাৰ মদ্য মাদক মানে পিলামানে যেমিতি সেইটো নিবৃত্ত হবে সেইপাইঁ গোটেই সচেতনতাৰ কাৰ্যক্ৰম বহু জাগাৰে মধ্য আমি কৰিছিলোঁ পতিহৰা মা মানুহ উপযুক্ত সম্মান দিয়া যাও তাকু যোভাৰি ভাৱেৰে অমংগলৰ সূচক বুলি ভাবুচাৰ সেইগুড়াক নৰহু এইবোৰ কুসংস্কাৰ বিৰুদ্ধৰে অন্ধবিশ্বাস বিৰুদ্ধৰে সবুবলে মই 53 বৰ্ষ ধৰি সংগ্ৰাম কৰি আছিছি অনেক সমালোচনাৰ শিকাৰ হৈছি এবং অনেক উৎসাহজনক আলোচনা মধ্য মই পাইছি তেণু প্ৰত্যেক যুৱক মানুহ পুৱ ঝিয় মানুহ গোটেই নিবেদন যে সেনে কৰ্মবাদী হুত ভগৱানক ভক্তি অলপ কৰ ভগৱান জনে সম্ৰাট নুহতি যে তাকু বেছি গুড়াই জনান ভজন পূজন কলে সে খুচি হেবে সে কথা বলিয়া বিশ্বাস কৰে না বলিয়া বিশ্বাস কৰে সবু কামৰ প্ৰাৰম্ভৰে তাকু স্মৰণ কৰ সৰিগলা পৰে পুনি থৰে অৰ্পণ কৰ কিন্তু কৰ্মবাদী হুও ভাগ দুৰ্ভাগ্য বিৰুদ্ধৰে সংগ্ৰাম কৰি শিক পিলামানে এতিকি কেৱল মনে ৰখিবা উচিত যে বাপ মা তাকু ভাল মানুহ কৰি গঢ়িবাই স্বপ্ন দেখিছে সেনে আমেৰিকা চালিগলে ৰুষিয়া চালিগলে জৰ্মান চালিগলে যে সেনে পিতা মাতা মানে খুচি হেবে সেইটা আদৌ নুহে আম দেশ সুন্দৰ আম জলবায়ু সুন্দৰ এবং আম জন্ম মাটি সুন্দৰ।